মাতৃক চিকিৎসা কৰিবলৈ দিল্লীলৈ লৈ গৈছিল একমাত্ৰ পুত্ৰই। মই তাক বহুতবাৰ সুধিছোঁ, মাৰ কি হৈছে কৈছে, একো নহয়, টেনশ্যন নল'বি, তই খালি ঘৰত থাক, মই মাৰ কাৰণে যি কৰিব লাগে কৰি আছোঁ। আজিকালি মানুহ মা দেউতা আমাৰ ট্ৰিটমেণ্টৰ অভাৱত দেউতা ঢুকাইছে, মাক মই একো হ'ব নোৱাৰো, মাক মই ভাল কৰি লৈ আহিম। কিন্তু মাতৃৰ চিকিৎসা চলি থাকোঁতেই পুত্ৰৰ কৰুণ মৃত্যু। কেৱল 11 মাহ পূৰ্বে যোগদান কৰিছিল চৰকাৰী চাকৰিত। মাতৃয়ে আজিও নাজানে পুত্ৰৰ মৃত্যুৰ খবৰ। ভগ্নীক কথা দি গৈছিল মাতৃক সুস্থ কৰিহে ঘৰলৈ উভতাই আনিব। কিন্তু মাতৃৰ চিকিৎসা চলি থাকোঁতেই হঠাৎ মৃত্যু ঘটিল একমাত্ৰ পুত্ৰৰ। মাতৃৰ চিকিৎসা কৰিবলৈ গৈয়ে পুত্ৰৰ কৰুণ মৃত্যু। আজি ধনৰ অভাৱত বাসগৃহলৈ আনিব পৰা নাই পুত্ৰৰ মৃত্যুদেহ। আনফালে আকৌ দিল্লীৰ অসম ভৱনতে আছে মাতৃ ভোগেশ্বৰী নাথ। মঙলদৈ মিলনপুৰৰ এটি পৰিয়ালত সংঘটিত হৈছে হৃদয় বিদাৰক ঘটনাটি। 5 জুন তাৰিখে মাতৃক চিকিৎসা কৰাবৰ বাবে দিল্লীলৈ লৈ গৈছিল একমাত্ৰ পুত্ৰ ধ্ৰুৱজ্যোতি নাথে। কিন্তু মাতৃৰ চিকিৎসা চলি থকাৰ মাজতেই পুত্ৰ ধ্ৰুৱজ্যোতি নাথ জ্বৰত গুৰুতৰভাৱে অসুস্থ হৈ পৰে। ইয়াৰ পিছতেই জ্বৰ জণ্ডিচ ৰোগত আক্ৰান্ত ধ্ৰুৱজ্যোতিক 24 জুলাইত হায়দৰাবাদৰ AIC হস্পিটেলত ভৰ্তি কৰোৱা হয়। কিন্তু চিকিৎসাধীন অৱস্থাতে মৃত্যুমুখত পৰে ধ্ৰুৱজ্যোতি নাথ। মৃত ধ্ৰুৱজ্যোতি নাথে 11 মাহ পূৰ্বে টেক্স কালেক্টৰ হিচাপে যোগদান কৰিছিল চাকৰিত। দিল্লীৰ অসম ভৱনত ৰাখি পুত্ৰই চিকিৎসা কৰি আছিল মাতৃক। মাতৃ বৰ্তমানেও দিল্লী অসম ভৱনতে আছে। মাতৃ আকৌ দুৰাৰোগ্য কৰ্কট ৰোগৰ সৈতে যুঁজি আছে। মাতৃয়ে নাজানে পুত্ৰৰ মৃত্যুৰ খবৰ। চিকিৎসালয়ত প্ৰায় 4 লাখ টকাৰ বিল পৰিশোধ কৰিব নোৱাৰাত এতিয়াও পুত্ৰৰ মৃতদেহ চিকিৎসালয়তে আছে। মৃতদেহটো নিজৰ বাসগৃহলৈ অনাৰ ক্ষেত্ৰত সহায় আগবঢ়াবলৈ চৰকাৰ প্ৰশাসনক কাতৰ আহ্বান জনাইছে একমাত্ৰ ভগ্নীয়ে। মাক জুনৰ 5 তাৰিখে 4 তাৰিখে সি কৈছে যে আমি মাক লৈ মই বাহিৰত যাম, মাৰ এটা বহুত ডাঙৰ বেমাৰ নাই, মাৰ কিবা এটা বেমাৰ হৈছে, তাতে আজিকালি একো বেমাৰ মানে, মই তাক বহুতবাৰ সুধিছোঁ মাৰ কি হৈছে কৈছে, একো নহয়, টেনশ্যন নল'বি, তই খালি ঘৰত থাক, মই মাৰ কাৰণে যি কৰিব লাগে কৰি আছোঁ। আজিকালি মানুহ মা দেউতা আমাৰ ট্ৰিটমেণ্টৰ অভাৱত দেউতা ঢুকাইছে, মাক মই একো হ'ব নোৱাৰো, মাক মই ভাল কৰি লৈ আহিম, মাত্ৰ মই কালি যাই আছোঁ বুলি কৈছে। মানে মই ইমান হঠাৎ আজি 4 তাৰিখ কালি 5 তাৰিখে কৈছে একো নহয়, মাৰ ট্ৰিটমেণ্টটো অকণমান সোনকালে আমি তাতে যাই লগে লগে মা ভাল হৈ যাব বুলি ক'লে। কৈ মাৰ সি মাজতে সি 26 তাৰিখে জুনৰ 26 তাৰিখে সি আকৌ ঘৰত আহিছে, আহি মোক কৈছে মই মাৰ ক্ৰছটো 6 মহীয়া, 6 মহীয়া ক্ৰছৰ কাৰণে মই ছুটী লাগে, মই ছুটী লাগে কাৰণে মই চিঅ' ছাৰে মোক মাতিছে, মই ছাৰৰ ওচৰত আহিছোঁ বুলি ক'লে। কৈ সি চিঅ'ৰ পৰা ছুটী লৈ 27 তাৰিখ থাকি 27 তাৰিখে সি আকৌ গধূলি আকৌ যায় মাৰ ওচৰলৈ, যাই তাতে মাৰ সি ট্ৰিটমেণ্ট আৰম্ভ কৰি থকা অৱস্থাতে মাৰ জ্বৰ হ'ল। জ্বৰ হওঁতে সি 5 দিনৰ কাৰণে মেডিকেলত ভৰ্তি কৰাইছে। মেডিকেলত যেতিয়া ভৰ্তি কৰাইছে সি মোক কৈছে মাক এতিয়া ক'ভিড টেষ্ট কৰাব, মোৰ বৰ চিন্তা লাগি আছে। তাৰপিছত মই ক'লোঁ দে একো নহয় দে, ক'ভিড টেষ্ট কৰালোঁ, আজিকালিতো ক'ভিড নাই। সি কৈছে নহয় ইয়াতে বহুত হেৰি, তাকো এখন বেলেগ প্ৰাইভেটলৈ পঠাই দিছে মাক। তাৰপিছত তাতে তাৰো জ্বৰ হ'ল। জ্বৰতে মাৰ কিন্তু ক'ভিডৰ ৰিজাল্ট নিগেটিভ আহিছে। তাৰপিছত তাৰ জ্বৰ হওঁতে সি কৈছে কিন্তু মাকে যদি ভৰ্তি কৰাই দিছে মই আৰু ইয়াতে নেদেখাওঁ, মই ঘৰত গুচি যাম, ঘৰত গুচি যাই মই তাতে ট্ৰিটমেণ্ট কৰিম, মানুহ আছে দি পঠাই দিয়ে। মই ইয়াৰ পৰা মোৰ তাৰ ভনী যোৱাই লগতে আৰু এজন ল'ৰাক মই ইয়াৰ পৰা পঠাই দিওঁ, পঠাই দি এওঁলোক যাই নাপাওঁতে তাৰে অসম ভৱনৰ মানুহে তাক দেহাত তাৰ বহুত দুৰ্বল হৈ যায়, তাক হস্পিটেলত ভৰ্তি কৰাই হস্পিটেলত ICUত থাকে। তাৰপিছত তাতে সি গম পাই যে তাৰ লিভাৰত তাৰ জণ্ডিচ তাৰ লিভাৰত পাইছে বুলি। তেতিয়া সি নিজে আৰু তাৰ ডক্টৰৰ কোনোবা ডক্টৰে তাক ক'লে যে ভাইটি তুমি AIGLৈ যোৱা হায়দৰাবাদ, তাতে তোমাৰ ট্ৰিটমেণ্ট হ'ব আৰু সেইটো ট্ৰিটমেণ্ট বহুত ভাল। সি তেতিয়া লগে লগে আকৌ ঘৰলৈ ফোন কৰিছে, কৈছে মই AIGত যাম, মাক ইয়াৰ পৰা লৈ যোৱাৰ ব্যৱস্থা কৰিম, আৰু হেৰি কি বুলি কয় মাৰ ট্ৰিটমেণ্টটো লাগে, মই ভাল হৈ যায় আকৌ মাক লৈ আহিম, মই AIGত যাম বুলি কৈ সি 13 ঘণ্টা বাদ সি AIGLৈ আহে এম্বুলেঞ্চেৰে, তাক AIGLৈ লৈ আহি AIGত ভৰ্তি হয়। AIGত ভৰ্তি হৈ থকা অৱস্থাত মই যোৱাকালি সন্ধিয়া গম পাইছোঁ যে সি তাৰ সি ঢুকুৱা বুলি কালি সন্ধিয়া গম পাইছোঁ। এতিয়া হস্পিটেলৰ যিখিনি বিল হৈছে বিলখিনি আমি দিব পৰা নাই, বিলখিনি নিদিয়াৰ কাৰণে তাৰ ডেড বডিটো ওলাই দিয়া নাই, আৰু যিজন মানুহ আছে তেওঁলোককো তাতে আবদ্ধ হৈ আছে, আৰু তাৰ ডেড বডিটো আমাৰ ঘৰলৈ আনিব পৰা নাই। আমি যিহেতু তাৰ একোৱে কৰিব নোৱাৰিলোঁ, আমাক ডেড বডিটো লাগে, সেই অসম চৰকাৰে মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত অনুৰোধ জনাইছোঁ যেন হস্পিটেলৰ বিলটোৰ লগতে আৰু মাক অনাৰ ব্যৱস্থা আমাৰ স্থানীয় ৰাইজসকলে কৰিছে বাৰু, মাক অনাৰখিনি লগতে তাৰ ডেড বডিটো জনা আমাৰ ঘৰলৈ আনি দিয়ে। মঙলদৈৰ পৰা কিশোৰ কলিতাৰ ৰিপৰ্ট, টাইম 8।